বিজেপি যোগদান কৰিয়ে তামোলপুৰৰ কুমাৰীকাটাত উপস্থিত হয় বিশ্বজিৎ দৈমাৰী আৰু ইমানুৱেল মুছাহাৰী। ৰাজ্যিক বিজেপিৰ উদ্যোগত কুমাৰীকাটাত অনুষ্ঠিত হয় এক বিশাল সমাৰোহ। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়াই দৈমাৰী আৰু মুছাহাৰীক বিজেপিলৈ এইদৰে উষ্ম আদৰণি জনায়। চৰকাৰে তেওঁ কোৱা কথাবোৰ পালন কৰিবৰ কাৰণে তেওঁ যথেষ্ট টকাও দিছে, কিন্তু এই টকাবিলাকৰ উচিত ব্যৱহাৰ নাই। অহা পৰহি বিজেপিৰ শীৰ্ষ কাৰ্যালয়ত যোৱাৰ কথা সাংবাদিক মেল হ'ব। এই মেলত তাত আমি এক প্ৰকাৰ আপোনালোকক এটা প্ৰতিচ্ছবি দাঙি ধৰিলোঁ যে যোৱা 5 বছৰত তেওঁ কিমান মজুৰিয়া বাবে, গতিকে বিজেপি ৰাইজৰ জনাৰ অধিকাৰ আছে এই টকা ক'ত ক'ত আৰু এই টকা ক'ত খৰচ। 15 তাৰিখৰ পিছত হাগ্ৰামা মহিলাৰীয়ে কি পৰামৰ্শ দিয়ে মই চাই ল'ম। বৰ্তমানটো তেওঁ আপোনালোকে তেওঁ ইয়াত অৱস্থা দেখিছে, বৰ্তমান আমাৰ বিজেপিৰ চৰকাৰখন বিতিচিত হৈ লওক, তাৰপিছত হাগ্ৰামা মহিলাৰীৰ কথা আমি চিন্তা কৰিম। আপুনি কৈছে যে প্ৰতিকৃতি দাহন কৰা বা নিমকি গুণ্ডা টাইপ তেওঁ কামবিলাক কৰি আছে, গোটেইবিলাক অদ্ভুত বস্তু। 4টা 5টা ল'ৰাক লগাই দিয়ে এখন কলা পতাকা দেখুৱাব। এই যে গোটেই দিল্লীৰ পৰা দিছপুৰৰ পৰা অহা টকাবিলাকৰ অপব্যৱহাৰ কৰি কিছুমান জেনুইনখিনি নহয় তথাকথিত নামধাৰী দল সংগঠনক পুহি তেওঁ বিটিচি শাসন কৰিব খোজে। যিবিলাক জেনুইন দল সংগঠন আছে সেইটোতো কোনো কথা নাই, কিছুমান ৰাতিৰ ভিতৰতে সৃষ্টি কৰি তেওঁ সেইবিলাক কৰোঁতে মানুহক ভয় খুৱাই বিটিচি শাসন কৰিব খোজে। কিন্তু এইবাৰ মানুহে নামানে কি বুলি ক'লে যে আনতকৈ বেছি অসমীয়া, কোনে ক'লে? অদ্যুত বৰদলৈ কৈছে আৰু অজিত ভূঞা কৈছে। মাথাৰ বিকৃতি হৈছে আৰু অসমীয়াৰ ডেফিনেশ্যনটো কি, অসমীয়াৰ ডেফিনেশ্যনটো যোনে নাজানে